ক্লাছ টুসমূহ ছাত্ৰ ছাত্ৰীলৈ আদৰণি জনাইছোঁ। এয়া চোৱা, আমাৰ মই যিমানবিলাক কথা কৈছোঁ, নতুন এডুকেশ্যন পলিচিবিলাকেও এইটো কথা কৈছে, ক্লাছ টুৰ ষ্টুডেণ্ট চোৱা, এই গোটেইখিনি পেৰেণ্টছবিলাকে যদি এইটো চাই আছে, এই এক্টিভিটিবিলাক চব স্পিকিং এক্টিভিটি। যেনে ইয়াত তিনিজন চিলড্ৰেন, য়েছ, দে আৰ স্পিকিং টু ইটছ আদাৰ, ইজনে আনজনৰ লগত কথা পাতিছে। প্ৰথমজনীয়ে কি কৈছে, আই কাম টু স্কুল অন এ বাইচাইকেল, মই স্কুললৈ দুচকীয়া বাহনত বা চাইকেলত আহোঁ। তাৰপিছৰজনে কি কৈছে, আই কাম টু স্কুল অন ফুট, মই স্কুললৈ খোজকাঢ়ি আহোঁ। আই কাম টু স্কুল বাই বাছ, মই বাছেৰে স্কুললৈ আহোঁ। চ' তিনিজন ষ্টুডেণ্টে তিনি ধৰণে স্কুললৈ আহে। এতিয়া তোমালোকক দুজনৰ লগত লগ লাগি কেনেকৈ স্কুললৈ আহা সেইটো ইয়াত আনচাৰ কৰিব দিছে। কোনে বাছত আহা, কোনে কাৰত আহা, কোনে বাইচাইকেলত আহা, কোনে ৰিক্সাত আহা, কোনে বুটত আহা, বা কোনে খোজকাঢ়ি আহা, সেইটো নিজা নিজা কথা। সেইমতে ইয়াত টিক দিব লাগিব আৰু ক'বলৈ চেষ্টা কৰিবা, আই কাম টু স্কুল অন বোট, আই কাম টু স্কুল অন বাইচাইকেল, আই কাম টু স্কুল অন মটৰচাইকেল, আই কাম টু স্কুল বাই বাছ। চ' এনেকৈ ইয়াত টিক দিবা। মই ইয়াত সেইদিনা এইটো কবিতা দিছোঁ। এতিয়া তোমালোকে ক'ব লাগে, হোৱাট কালাৰ ইজ মিল্ক, গাখীৰৰ কি ৰং? হোৱাট কালাৰ ইজ মিল্ক, গাখীৰৰ কি ৰং? মিল্ক ইজ হোৱাইট। হোৱাট কালাৰ ইজ গ্ৰাছ? গ্ৰাছ ইজ গ্ৰীণ। হোৱাট কালাৰ ইজ এন এপল? এন এপল ইজ ৰেড। হোৱাট কালাৰ ইজ এ চানফ্লাৱাৰ? এ চানফ্লাৱাৰ ইজ য়েল্ল'। হোৱাট কালাৰ ইজ এ ক্ৰ'? এ ক্ৰ' ইজ ব্লেক। এইখিনি বস্তু মেটচিং কৰি পেলাই এইটো পেজ নম্বৰ 43ত আছে তোমালোকৰ। এইখিনি মেটচিং কৰি ইয়াত ৰাইটিং এক্টিভিটিজ, গতিকে পেৰেণ্টছসকলক কৈছোঁ, এইখিনি প্ৰথম ক'ব দিব, হোৱাট কালাৰ ইজ মিল্ক, তেতিয়া স্পিকিংটো আহিব, ল'ৰা ছোৱালীয়ে ইংৰাজীত ক'ব, তাৰ লগে লগে ৰাইটিংটোও চলি থাকিব। যিহেতু ক্লাছ ছিক্সৰ টুৰ ষ্টুডেণ্ট, গতিকে ৰাইটিংটোও কণ্টিনিউৱাছলি চলি থাকিব। চ' ইয়াত ল'ৰা ছোৱালীয়ে কি কৰিব, ভাবিব, ভবা কামটো ইয়াত ডিভেলপ হৈ আছে, প্ৰতিটো বস্তুৰ ৰং ভাবিব আৰু ক'ব, মেটচিং কৰিব। চ' কম্পিটেঞ্চি, স্কিল, অল উইল বি ডিভেলপ ইন দিছ টু পেজ। গতিকে এইখিনি আপোনালোকে কৰাব। ইয়াত পেজ নম্বৰ 44ত কি দিছে ক্লাছ টুৰ, এইটো এই ল'ৰাজনে তাৰ ঘৰলৈ যোৱা ৰাস্তাটো আইডেণ্টিফাই কৰিব লাগিব, কোনপিনে গ'লে কোনো বাধা নোহোৱাকৈ ঘৰটো পাব। চ' এইটো এটা থিংকিং এক্টিভিটিজ, ভাবি পেলাই কেনেকৈ যাব সেইটো কৰিব লাগিব। তাৰপিছত পিকচাৰটো চাব দিছে, দি পেলাই ইয়াত কেইটামান লেটাৰ দিয়া নাই, ব্লেংক দিছে, যেনে বাইচাইকেল হ'বলৈ বি আই চি ৱাই চি এল ই ইয়াত লিখিব লাগিব, ইয়াত ঘৰটোৰ ভিতৰত লিখিব লাগিব, যেনে বি আই চি ৱাই চি এল ই এনেকৈ। ইয়াত যেনেকৈ ট্ৰেইন, য়েছ, টি আৰ এ আই এন, ট্ৰেইন, বাছ, বি ইউ এছ। আপোনালোকে এইটো কৰি নিদিব, শিশুক নিজে কৰিব দিব। এতিয়া লেটছ টক এণ্ড ৰাইট, হাউ মেনি হুইলছ ডু দে হেভ, কোন বাহনৰ কিমান চকা থাকে, এ বাছ হেজ ফ'ৰ হুইলছ, এ বাইচাইকেল হেজ, কেতিয়াবা এ বাছ হেজ পিছফালে দুটা দুটা চাৰিটা ছটা, এ বাছ হেজ ছিক্স হুইলছো হ'ব পাৰে, কিছুমানত ফ'ৰ হুইলছো থাকে। গতিকে আমি মেইনলি কি লিখিম, ফ'ৰ লিখিম ইয়াত,
A bus has four wheels. A bicycle has two wheels. A car has four wheels. A horse cart has two wheels. Yes, এনেকে ইয়াত লিখিব লাগিব আৰু ক'ব লাগিব. So thank you, এইখিনি কৰাব. Thank you very much.